याद है मुझको तूने कहा था तुमसे नहीं रूठेंगे कभी। दिल की तरह से हाथ मिले हैं कैसे भुला छूटेंगे कभी। तेरे बाहों में बीते हर शाम बेवफा ये भी क्या याद नहीं क्या हुआ। तेरा वादा वो कसम वो इरादा भूलेगा दिल जिस दिन तुम्हें। वो दिन जिंदगी का आखिरी दिन होगा। अबे बंदो इमान तेरे दिन गन्ने का भी नहीं मुर्गी मान दुख लगी से मुर्गी मान अंदर आधा हाथ पाई से मैं तो कहने का कम बंदो। अबे तू रखो की बोल बे। अबे ना कभी बे बंदो तीन के मुख चली पीने बेले का लगा दिया पति डाले बे कहीं मैं दिया कि मैं देखता नहीं थे मैं किंतु ताय तो तू भाल पाओ बोली कोई सीन। अबे बंदो ताय कल मुख ना है गुटे इधर करना देखा देखा सब लड़ा के भाल पाओ बोली है कोई सीन। किंतु की कभी भी कि मैं नहीं चलता यादा जिसे मैं तो की का बंदो মানে তই অকল তাই শিকাৰ নহয় তাই গোটেই গাঁওখনে শিকাৰ কৰি থৈ দিছে নেকি। তাইৰ কাৰণে মই কি কৰা নাই তই সেইটো মোক সুধ কিমান সহায় কৰিছোঁ তাইক মই বিপদ হ'লে পইচা দিওঁ। তাইতো এদিন বেমাৰত একদম অৱস্থা বেয়া হৈ গৈছিল তেতিয়া মই তাইক তেজো দিছিলোঁ জান তেজ দিছিলোঁ তেজ। আজি তাই মোৰ তেজ খুলি খুলি খালে মোৰ অন্তৰত দুখ দি তাই মোৰ তেজ খুলি খুলি খালে। পিছে তাই কাৰ লগত বিয়া হ'ল। মৌজাদাৰ পুতেকৰ লগত বিয়া হৈছে গম পাইছ বৰ জানি মানুহ। এতিয়া তই কি কৰিম বুলি ভাবিছ? তাইৰ ঘৰলৈ যাম মই। ঘৰলৈ যাই পিনে সুধিম তাই মোৰ লগত ইমান ডাঙৰ বিশ্বাসঘাতকতা কিহত কৰিলে। আৰু সেইটো কৰিলে তোৰ কিডাল লাভ হ'ব? ইয়াত লাভ লোকচানৰ একো কথা নাই বন্ধু। মোৰ আত্মাই আত্মতুষ্টি লাভ কৰিব মই সন্তুষ্টি পাম। বৰমেন তাইৰ ঘৰলৈ যাওঁ আৰু সুধোঁ তাই মোৰ লগত ইমান চলনা কিয় কৰিলে। মই তোৰ লগত গৈ কাৰ ঘৰতে কৰিম? তই একো ঘটি কৰিব নালাগে তই মোৰ ঘটিটো হৈ যাবি বল। চল চল ৰে চল ৰে মেৰে ৰাম পিয়াৰী। আপুনি কি পাগল নেকি? ইমান ডাঙৰ গাড়ীখন ৰাস্তাটোৰ মাজত ৰখাই থৈ দিছে আমি কেনেকৈ পাৰ হৈ যাম? গাড়ীখন ভিতৰত সোমাই দিয়ক। গেটখন বৰ ঠেক দাদা গাড়ী সোমাব কেনেকৈ? কিয় নোসোমাব? অৱশ্যে সোমাব। ইমান ডাঙৰ দুতলীয়া ঘৰটো এই ঠেক গেটেৰে সোমাই দিব পাৰিলে যদি এই সৰু গাড়ীখন কি কাৰণে গেটখন দি নোসোমাব কথা ক'ব আহিছে মোক। কি কথা কৈছে হে দাদা? ঘৰটো আগতে বনাইছোঁ তাৰপিছতহে গেটখন বনাইছোঁ। ঘৰটো গেটখনেদি মই সোমোৱাই দিয়া নাই নহয়। তেতিয়া গাড়ীখন আগতে কিনিব লাগিছিল তাৰপিছত গেটখন বনাব লাগিছিল হে? গাড়ীখন আগতে কিয় নিকিনিলা? আমাৰ কিমান সুবিধা আছে গম পাইছে নাই? আমি কেনেকৈ পাৰ হৈ যাম ৰাস্তাটো দি এনেকৈ গাড়ীখন থাকিলে ৰাস্তাৰ মাজত? গাড়ীখন কিনা মোৰ ইমান পইচা নাছিল সেইটো কাৰণে মই গাড়ীখন আগত কিনা নাছিলোঁ। ফালতু কথা বোলে মোৰ আগত কৈ নাথাকিবা। এনেকুৱা ঘৰ এটা বনাবলৈ মিনিমাম 35 লাখ টকা লাগে আৰু তোমাৰ গাড়ীখন কিনিবলৈ 5 লাখ টকা লাগিব বুইছা হে? পইচা নাছিল বুলি ক'ব আহিছা ঘৰটো বনাবলৈ তোমাৰ পইচা হৈ গ'ল 35 লাখ টকা কিন্তু 5 লাখ টকীয়া গাড়ীখন কিনিবলৈ পইচা নহ'ল কথা ক'ব আহিছা মোক। নহয় তাৰমানে একো তাৰমানে তাৰমানে নাই। গাড়ীখন ইয়াৰ পৰা অকণমান দূৰলৈ লৈ যোৱা আমি ৰাস্তাটো পাৰ হ'ব দিয়া নহ'লে কথা বেয়া হ'ব। আজি এনেই মোৰ মাথা গৰম হৈ আছে কিন্তু কি অভিযোগ লৰা অ'। হাই পিংকি পিংকি বাহিৰা। পিংকি কি এই ঘৰটোতে থাকে নেকি? হ্যাঁ ইয়াতে থাকে। আৰু এই ল'ৰাটো কোন আছিল গাড়ীত যে উঠি গ'ল? আবে ইয়ে তো পিংকিৰ হাজবেণ্ড হয় সেইটো কাৰণে তাক খং কৰি পিনে ঘৰৰ পৰা অকণমান দূৰলৈ পঠিয়াই দিছোঁ গম পাইছা? কাৰণ যদি সি গম পায় কি মই পিংকিৰ এক্স হয় তেতিয়া আকৌ সি মোৰ লগত তৰ্ক কৰিব নহয়। এতিয়া তৰ্ক কৰিবলৈ তাৰ বেলেগ একো উপায় নাই কাৰণ সি গাড়ীখন ৰাস্তাৰ মাজত থৈ দিছে। সেইটো কাৰণে গাড়ী বাহানা লৈ পিনে তাক একদম খুন্দি দিছোঁ। বা বেলেগ তোৰ বৰ বেলেগ মাথা আছে দেই। থেংক ইউ থেংক ইউ। মই তোক চাব আহিছোঁ মই এইটো চাব আহিছোঁ কি তই মোক ঠগি পিনে কেনেকৈ জীয়াই আছ। যাম মোৰ তোৰ মুখখন চাই থাকিবলৈ একো মন যোৱা নাই। তই মোক যেনেকৈ ঠগিবি তোকো জিন্দগীত বেলেগ মানুহে সেনেকৈ ঠগিব মনত ৰাখিবি। কিন্তু মই যোৱাৰ আগতে তোক এটা কথা মনত পেলাব বিচাৰিছিলোঁ। তই যে হস্পিটেলত পৰি আছিলি যেতিয়া তোক তেজ লাগিছিল মই তেতিয়া তোক তেজ দিছিলোঁ। মোৰ তেজখিনি ঘূৰাই দে তই এতিয়াই ঘূৰাই দে। এইটো কি দিলি তাই মোক? আজিৰ পৰা তো
মা কসম বে বেলেগ তোক বহুত বেয়াকে ডাউন দিলে দেই, এনেকুৱা যেন সন্মান কোনেও বেলেগক নকৰে আৰু দেই। এতিয়া মোকটো মিলি পিনে কাৰ গতিটো কৈ আছো, বল ঘৰলে যাওঁ। কিন্তু বন্ধু, তাই মোৰ কথাটো দেখোন গুৰুত্ব সহকাৰে লৈ ল'লে। একো গুৰুত্ব সহকাৰে লোৱা নাই, তই এতিয়া বল ইয়াৰ পৰা।